এটা কাম কৰিব লাগিব। এতিয়া তোক মই কিবা এটা কথা কম, মই যি কওঁ তাৰে বিপৰীতটো কব লাগিব। মানে মানে মই যদি আহ বুলি কওঁ তই যা বুলি কব লাগিব, সেনেকুৱাকে কব লাগিব হয় না? মই পিছে আৰম্ভ কৰো না, তই কোৱাৰ পিছতে কব লাগিব নেকি? অঁ, মই কোৱাৰ পিছতে কব লাগিব। উল্টা দিন বুলি ক'লে ৰাতি, আৰু ৰাতি বুলি ক'লে দিন, ভাল বুলি ক'লে বেয়া। তই কোৱাৰ পিছতে কব লাগিব। অঁ, মই কোৱাৰ পিছতে কৈ যাবি তই। হে পিছে আৰম্ভ কৰো, কম না কম না, হিতৰি আৰম্ভ কৰাই নাই মই, হিতৰি মই শেষ কৰিলোঁ এইটো। হে চুপা কৈ থা, হে ভগৱান চৈতন, হিতৰি একো কথা বুজি নাপাই, ই সব বুজি পাই গেছি। মই এনে এনে বকি থাকিব গেলি মোক পাগলা পাইছে নেকি? চুপ থাকিব লাগিলে মোক জ্ঞানী মানে বুলি ভাবিছে নেকি? মাথাটো বেয়া কৰি দিলে, হিতৰি মোৰ পৰা জ্ঞান বাঢ়া দিল। কি হৈছে তই, কি কান্দছ তই? ধৰ দেখিও নেদেখাৰ ভাউজ হৈছো, ৰং পাইছো। ঐ, চকুকেইটা ডাঙৰ ডাঙৰকৈ মেলিছা, চাই চং দে। কি দেখিছ? তই এতিয়া মোৰ লগত কথা পাতি আছা হয় নেকি? এতিয়া কি কৈছো? এতিয়া কাম কৰি আছা? হা, তেতিয়াহ'লে দেখিও কিয় সুধিছ, কি কৈছ বুলি কিয় প্ৰশ্ন কৰিছ? অ, এতিয়া বুজি পালো, তই হাপা ধৰা ঢোকা আছা যে সেইকাৰণে কাম কৰিব লুকাই দিছি তোক না। ঐ, মোক চম্ভালি কথা কবি, ঢোকা মই নহয়, ঢোকা তই। পিছে হলি তই কিয় কাম কৰি আছা? মোক কপালৰ দুখ কৰিছ, মোৰ কপালৰ দুখ। হে, মোক অভাৰটেক কৰি সেই দুৰ্ভাগ্য বকতে টান কাটি সোনজনীক বিয়া কৰালে। তোৰ কপালৰ দুখ নহয়, তোৰ ভালেই হৈছে। সেই টান কাটি বুঢ়ী মাইকেটো যাই বিয়া কৰিছে, তাক একো কামত ব্যৱহাৰ কৰিব নোৱাৰিব, তাক বেমাৰে চাই থাকিব লাগিব। আৰু এটা কথা, সিটো বিয়াই হৈ গেল, তই এতিয়া কিয় কাম কৰি আছা? তাত যে ইমান দিন থাকিলো, খালোং হলোং, হে, সেইকাৰণে বোলে মই কাম কৰি তাৰ ধাৰ উচুল কৰি থৈ যাব লাগিব। হে, আৰু এটা কথা, মই কিন্তু তোৰ দৰে চপনীয়া নহয় দেই, মোক ঢুকা ঢুকা বুলি নকবি, কৈ দিলো। অঁ, মা কৈছ মই তোৰ নিচিনা কাম চাম নকৰোঁ, দুমৰা কৰোঁ নিচিনা ঘূৰি ঘূৰি খাঙো। এই কৃষ্টি, ঢেঁকী স্বৰ্গলৈ গ'লেও ধানেই বানিব লাগিব, বুজিছ? তই কাম কৰ নক সেইটো বেলেগ কথা, কিন্তু চপনীয়া যি তই চপনীয়াই। ঐ কঁঠাল গুটি, ভালকে কথা কবি, কিন্তু তই, মই সিহঁতৰ ঘৰত ইনাহে থাকো, চপনীয়া নহয় নহয়, সেনে মোহকে ৰাখছি। ও, এয়া ও, তই বৰ ভাগ্যৱান, বুজিছ? তই বৰ সু কপালি ও, মোৰ ভাগ্যতহে এইবোৰ নিমিলিলে। ও পাই, ও পাই, মই দুভগীয়া, কিটৰ বেৰে ও পাই, তই এতিয়া সৰু থকা নাই, বুঢ়া হলি দাঁড়িয়ে বুকি গেলো। ও, তই মূৰ্খ যে মূৰ্খ, মানুহগিলা কৈ নহয় চাপৰ মানৰ বুদ্ধি আছে বুলি, তোৰ একেবাৰে নাই, তোক মই বুদ্ধি দিম, যৌ যৌ সকলে যৌ। অঁ, সঁচাকে না, বেংৰা না বেংৰাই তই, যৌ নাই, এতে বহু কাৰবাৰ ছাগল মিলে পালি পুৰা ৰিজাল্ট ওলাই দিলে হয়। এতে আচল কথাটো কওঁ ৰ, মই যে জিলেপীৰ ঘৰত থাক, মাছ মাংস পুনি ডিম মই ঘুমাই ঘুমাই শুই শুই খাং, আৰু মই যে ভাত খাই থাকো পুৰা আমাক একে বৃষ্টি মাৰি থাকে। ও, দেহি অ, নিজৰ মানুহটো যে মিছা নকওঁ, জিলেপি সঁচাকেই বৰ সাদৰী ছোৱালী, বুজিছ? তই কিন্তু বৰ ভাগ্যৰ বলতহে তাইক পালি, তোক চাগে এতিয়া কোলাতেই লং নে বুকুচাতেই লং কৰে, নহয়নে বাৰু? সেই কথা গুটি, তই কিবা মোক মানুহৰ কোলাত বহি ফুৰা বুলি ভাবছ নেকি? মই মানুহৰ কোলাত বহি ভাল নাপাওঁ নহয়, বাঘ শিয়াল হাপা শিকিলে তাত উঠিয়ে ভাল পাওঁ। হয় নেকি? গেষ্টিকো,
মই যদি ডাংকাটি সুঞ্জনী কোলাত এনেকৈ শুব পালোহেঁতেন, তাই যদি মোৰ মত হাতখন বুলাই দিলেহেঁতেন। উঠো যদি উঠো, মোক ডাংকাটি বুলি ভাবছে হা? মই হাপা হাপা তই ইমান হাপা ভয় কৰা লাজ নহয়। ভয় ভয় মানে তেনেকে মোৰ ভয় নাই, তথাপি হেপা ৰঙা চকুকেইটা দেখিলে মোৰ কলে যাং কি কওঁ লাগে অ। পাই কাৰোবাৰ ৰঙা চকু দেখিলে মোৰ বিচনা তলত সোমোৱা অভ্যাস আছে। তই হাপাক ইমান ভয় কৰা না, বাদ দিয়ে হাপা চাপা, তই এতিয়া ঘৰতে ওলাই আহো। মোক তই মাৰিব বিচাৰিছ? মোৰ ধাৰ নমালৈকে হেপাই মোক তাৰপৰা ওলাই আহিব নিদিয়ে, বুজিছ? নিদিলি কি হ'ব, ওলাই আহিব আৰু বেলেগক নুকবি। আমি মেলো মই এটা তামাম ডাঙৰ বিজনেছ আৰম্ভ কৰছোঁ, মেলো কৈছে নহয় তামাম মালে মাল হ'ব বোলে অ। মানুহগিলে যি কয় আকাশত চাং পাতা, আমি চাং পাতিৰ ওপৰতে পুৰা ভৰি মাৰি থাকিম অ। তথাপি বুজিছনে ডাংকাটি সুঞ্জনী? হে ভগৱান, তই আৰু ডাংকাটিৰ কথা এৰিবই পৰা নাই, তই এদিনো তাৰ মুখৰ ওচৰত খোৱা নাই হা? মা কচম খৰালি গেলত জিংকে পথাৰ গেলা ফাটি যায়, তাৰ মুখগিলে গোটেই ফাটি চাই গুচি আহ অ, লিতৰা পিতৰা কাম নাই আৰু তোৰ হা? নহয় অ, পাই সৰু পাই এতিয়া বুঢ়া হলি তই অ।